হলি মলি গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আৰু আজি আমি যাই আছো কোৱা ৰিজৰ্ট। আৰু এবাৰ মই আহিছিলোঁ, মোটামুটি 3 মাহ আগত ফাৰ্ষ্ট ব্লগ আছিল সেইটো মোৰ, কিন্তু এতিয়া বহুখিনি আপডেট হৈছে বা চাইও, সেইকাৰণে আৰু এবাৰ আহি গ'লোঁ আজি। আমি যাই থাকোঁ কোৱা ৰিজৰ্ট। আমি আহি গ'লোঁ মোটামুটি কোৱা ৰিজৰ্টৰ ভিতৰৰ প্ৰথম গেটখন, আৰু যাই আছোঁ এতিয়া ভিতৰৰ ফালে। ভাল লাগিছে আহি আজি, কিবা তাৰমানে আগতকৈ বহুত বহুত মানে আপডেট হৈছে, বহুত বেলেগ বহুখিনি বেলেগ কৰিছে। চাপ এতিয়া তেওঁলোকৰ যোগাৰ কৰি দিছে, মানে বহুত মানুহ আহি ইয়াতে গম পোৱা যায়। ভাল লাগে এই আগতকৈ, বহুত ভাল লাগিছে মানে সেইগিলাখন। আৰু এইটো এইটো চাই লওক, এইটোত চাগে ৰাতি ছিকিমি লাইট, এইটা লাইট দিনত কাম নহ'ব আৰু, ৰাতি ফকাচিং মাৰে চাগে। এইফালে চাই লওক, আৰু আছে ৰ'ব মেইন বস্তুগিলা আছে পাছফালৰ ফালে। এইগিলাখান গাড়ী দেখিছি না, এইটো নতুনকৈ বনাইছে, আৰু মই থাকোঁতে এইগিলাখান নাছিলে, এতিয়া নতুন এইগিলাখান চব নতুন। এই বটল আৰু এইফালে দলংখনো দি দিছে পুৰা, এই পাৰ যাওঁতে পিকনিক পিকনিক খাই আছে মানুহবিলাক। এই দূৰত বহুত মানে মানুহ যাব নোখোজে আজিকালি, পৰিয়াল লৈ কিনে কেনে হ'ল ওচৰতে আহি যায়। আপোনালোকে আহিব পাব ওচৰতে পিকনিক খাবা, তাতে পইচা চইচাও নলৈ চাগে ইমান। টিকেটটো 20 টকাকৈ লৈ দিয়কচোন, এতিয়া নাই মিলিও ল'ব সেনে কথা। বঢ়িয়া মানে এখনৰ পৰা ভাল হৈছিল কলেজৰ ছোৱালীবিলাক, তাতে আহে এই পাব। নাম চাই লওক, নাম এতিয়া ফটো উঠিব পৰা যাব, মানে আগতে এখানে পাৰতে যোনটো হৈছিল তাক ওপৰত, মই যোনটো প্ৰথম ভিডিঅ' বনাইছিলোঁ এতিয়া বনাইছিলোঁ না, ওপৰত এতিয়া উঠিয়া নৰি এখানত ফটো উঠাৰ কাৰণে আৰু বেষ্ট। মানুহ চক না, ডগ্ৰী মানুহ হৈছিল বহুত, মানে বহুত মানুহ হৈছিল। এই গাড়ী চক ভৰ্তি হৈ আছিল, আজিতো কমে বোলে, ইয়াতকৈতো বেছিয়ে হ'ল। আৰু আহি ভালেই লাগিছে আগতে বহুত। আৰু এতিয়া চাই লওক, এইটো মেইন কাৰণ এই বটল, এই কালাৰবোৰ এতিয়া মানে জোঁট লাগি আহিছে এইগিলাখান, অলপ চিধা চিধা আছিল। এই মোৰ ছাৰে বনাইছে গৰমবাৰী যোগা ছাৰে, তলত ডিচক্ৰিপশ্যনত লিংক দিয়ে, মই চাই ল'ব ছাৰৰ তাতে। ছাৰে মানে বহু ফেমাছ হৈছে, ছাৰৰ এইটোৰ পৰা নালান্দাটো মাতিছে ছাৰৰ এইটো প্ৰজেক্টটোৰ কাৰণে। পেলনীয়া পানী বটল দি বহুখিনি ভাল কাম কৰে, মানে ছাৰৰ কাৰণে ক'ব গ'লে কোৱা ৰিজৰ্টখন মানে ফেমাছ হ'ল কাৰণ তাৰ ছাৰৰ কাৰণে। আৰু ফেচবুক খুলিয়ে পাব ইয়াৰে ফটো। তো যদি ভিডিঅ' চাই ভাল লাগিলে যে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব পাৰি নাযাব। আজি ইয়াৰ কাৰণে